অসমৰ জনপ্ৰিয় অভিনেতা ধ্ৰুৱদাসৰ ভাল খবৰটো পালেনে অৱশেষত অনুৰাগীৰ অপেক্ষাৰ অন্ত পৰিল সকলোৰে উৎকণ্ঠাৰ অৱসান পেলাই ধ্ৰুৱ দাসে দিলে এক সুখবৰ নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰো আপোনালোকে বাৰু অসমৰ জনপ্ৰিয় অভিনেতা ধ্ৰুৱদাসৰ অভিন কেনেকুৱা পায় এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব অসমৰ জনপ্ৰিয় অভিনেতা ধ্ৰুৱদাসৰ আহি পৰিছে এটা অতিকৈ সুখবৰ অসমৰ জনপ্ৰিয় অভিনেতা ধ্ৰুৱদাসৰ ভাল খবৰটো পোৱাৰ পাছত সামাজিক মাধ্যমত শুভেচ্ছাই উপচাই পেলাইছে প্ৰতিজন অনুৰাগীয়ে মোৰ আপোনাৰ প্ৰিয় অভিনেতা ধ্ৰুৱদাস অসমৰ জনপ্ৰিয় অভিনেতা ধ্ৰুৱ দাসৰ ৱেব ছিৰিজ এখন অতি শীঘ্ৰেই আহি আছে ৱেব ছিৰিজখনৰ নাম হ'ল সুধা সুধা নামৰ ৱেব ছিৰিজখন অতি শীঘ্ৰেই ৰীল ড্ৰামা এপত উপলব্ধ হ'ব অভিনেতা ধ্ৰুৱ দাসকে ধৰি ৰবি শৰ্মা সিদ্ধাৰ্থ মুখাৰ্জী ভগৱৎ প্ৰীতমৰ লগতে অসমৰ বহু জনপ্ৰিয় ন পুৰণি অভিনেতা অভিনেত্ৰীয়ে অভিনয় কৰিছে সুধা নামৰ ৱেব ছিৰিজখনৰ কাহিনী অসমৰ জনপ্ৰিয় ঔপন্যাসিক ৰঞ্জু হাজৰিকাৰ সোধাটোৰ সপোন নামৰ উপন্যাসৰ পৰা তুলি অনা হৈছে বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু খবৰটো জানি কেনেকুৱা পাইছে যদি ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদিহে নতুনকৈ আমাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি দিব উল্লেখযোগ্য যে সুমিত ডাকগুপ্তা আৰু কোহেলী ডাকগুপ্তাৰ প্ৰযোজনাত নিৰ্মিত সোধা নামৰ ৱেব ছিৰিজখন পৰিচালনা কৰিছে দীপক কুমাৰ ৰয়ে আজিলৈ ভিডিঅ'টো আছিল ইমানেই যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদিহে নতুনকৈ আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ধন্যবাদ